নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই পালক পনীৰ কেনেকৈ বনাব লৈছোঁ আপোনালোকক দেখুৱাব ওলাইছোঁ আশা কৰোঁ আপোনালোকৰ সবৰে ভাল লাগিব আপোনালোকে ঘৰতে বনাই খাব ভাল লাগিলে কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লাইক সাবস্ক্ৰাইব কৰিব শেষলৈকে ভিডিঅ'টো চাব আৰু চেনেলটো সহযোগ কৰিব ধন্যবাদ প্ৰথমতে আমি ধুই ললো এতিয়া এইখিনি আমি সিজাম অলপ সময়ৰ কাৰণে এয়া এখিনি পালেংখিনি আমি 5 মিনিট মান সিজালো পালেং কিয় সিজাইছো মানে তিতা অকমান থাকে যে সেই তিতাটো আঁতৰাবৰ কাৰণে এতিয়া এখিনি আমি কাঢ়ি লম কাঢ়ি পানীত দি দিছো গৰম পানীৰ পৰা ইয়ালে দি দিছো এয়া পানীখিনি মই কেটামান বৰফ দি দিম এখিনি সোনকালে ঠাণ্ডাও হৈ যাব লগতে যেটো কালাৰ আমি সিজাইছিলো পালেঙৰ কালাৰটো সিজোৱা কাৰণে গুছি নাযায় বুলি মই বৰফৰ টুকুৰা দুটামান দি দিছো কালাৰটো কালাৰ হৈ ৰব এতিয়া আমি এয়া পানীৰ পৰা পালেংখিনি কাঢ়ি এই খৰাহিটো দি দিছো যে পানীখিনি আঁতৰি যায় এ আমি কিটাল ধনিয়া লৈছো দুটা জলকীয়া পিয়াজ এটা আদা ইমানকন লৈছো কাৰণ আমি ইয়াত নহৰু নিদু কেটামান কিসমিস লৈছো তাৰ পিছত কাজু বাদাম মানেকে গুড়া কৰা দুটামান আৰু পিয়াজ হেৰি টমেটো এফাল বিলাহী এতিয়া এখিনি আমি ভালকে কাটি আমি কেৰাহীত অকমান তেলত ভাজিম আমি গ্যাস জ্বলালো কেৰাহী বহালো তেল অকমান দি দিও তেলখিনি এতিয়া অকমান গৰম হলে বেছি তেল নিদিও তেল গৰম হৈছে দেখিছে এইকিটা জিৰা লৈছো জিৰা ইয়াত দি দিছো এতিয়া কুটি দিয়া আমি আদাখিনি ইয়াত দি দিম জলকীয়া কিটা দি দিলো কুটি পেলাই পিয়াজ কনো আমি দি দিলো কুটি লোৱা তাৰ পিছত কিসমিস আৰু আমি কাজুখিনি দি দিম এতিয়া আমি এখিনি লৰাই দিম হৈছে আৰু বেছি সময় ভাজিব নালাগে আমি বিলাহীকণ দি দিম কাটি লোৱা লৰাই দিছোঁ নিমখ অকণমান দিছোঁ নিমখ আধা চামুচমান দিব সোৱাদ অনুসৰি চাৰি ভাগৰ এভাগ হালধি দিলোঁ তাৰপিছত আধা চামুচমান ধনিয়া গুড়া দি পেলাই লৰাই দিছোঁ এই অকণমান পানী দিওঁ ইয়াত বিলাহীটো তেতিয়া অকণমান ভালকৈ সিজি যাব এতিয়া অলপ সময় উতল আহিছে উতল আহাৰ পিছত মই গেছটো বন্ধ কৰি দিম দেখিছেনে আপোনালোকে চাওক উতল আহিছে ভালকে পানীটো শুহিব মই গেছটো বন্ধ কৰি দিম এতিয়া গেছ বন্ধ কৰিলো আমি এতিয়া এইখিনি অকমান ঠাণ্ডা হওক তাৰপিছত আমি ইয়ালে ট্ৰান্সফাৰ কৰিম মিক্সি জাৰলে মিক্সি জাৰত প্ৰথমতে মই ধনিয়া কেঁচা ধনিয়া কুটা কণ দি দিছো তাৰ পিছত আমি যে পালেং সিজাইছিলো সেইখিনি ধুনিয়াকে দি দিলো এতিয়া ভাজি লোৱা বস্তুখিনি ইয়ালে ট্ৰান্সফাৰ কৰিলো মিক্সি জাৰলে ট্ৰান্সফাৰ কৰি এতিয়া এখিনি আমি অকণমান পানী দি পেলাই পিহি লম এই আমি অকণমান পানী দিছো পানী অকণমান দি ধুনীয়াকৈ আমি এতিয়া এখিনি পিছি লম এখিনি আমি অকণমান ঠাণ্ডা হ'বলৈ দিছো এখিনি ঠাণ্ডা হয় মানে আমি পনীৰটো কাটি লম এই পনীৰটো মই ঘৰতে বনাইছো
গাখীৰ আছিল। চাওক এইখিনি পনীৰ কাটি লৈছোঁ। ঘৰত বনোৱা পনীৰ কাৰণে অকণমান ভাঙি ভাঙি গৈছে, অলপ গুড়া ওলাইছে, ভালকৈ ছেট কৰিব পৰা নাই। আপোনালোকে কিনি আনি পেলাই বনাব পাৰে। কেৰাহী গেছত উঠাই দিছোঁ। কেৰাহী গৰম কৰি তেল দিছোঁ পনীৰৰ কাৰণে। 4-5 চামুচমান তেল দি দিছোঁ। এইখিনি এতিয়া আমি তেলখিনি গৰম হ'লে আমি পনীৰখিনি ভাজি ল'ম। তেলখিনি গৰম হয় মানে আমি অকণমান হালধি, নিমখ পনীৰখিনি সানি ল'ম, তাৰপিছত ফ্ৰাই কৰিম। লাইটলি ফ্ৰাই কৰিলে হ'ল, বেছিকৈ ফ্ৰাই কৰিব নালাগে। এয়া আমাৰ তেল গৰম হ'ল। এয়া পনীৰ কেইপিচমান ইয়াত দি দিছোঁ। ফ্ৰাই কৰি লওঁ পনীৰ কেইপিচ। ল' ফ্লেমত ফ্ৰাই কৰিলে হ'ল। পনীৰ কেইপিচ দি দিলোঁ। এয়া অলপ সময় ফ্ৰাই কৰাৰ পিছতে আমি নমাই থ'ম। এনেও পালক পনীৰত পনীৰ ফ্ৰাই নকৰি কেঁচাকৈ দিয়ে, কিন্তু আমি পনীৰ ফ্ৰাই নকৰাকৈ খাব নোৱাৰাৰ কাৰণে আমি অকণমান ফ্ৰাই কৰি লওঁ। মিক্সি জাৰত যিখিনি কাঢ়ি থৈছিলোঁ সেইখিনি বস্তু এটা ঠাণ্ডা হ'ল। আমি এইখিনি এতিয়া পিচি ল'ম। এয়া এইখিনি হৈ গ'ল পিহি। ইমানখিনিয়ে, বেছি পানী আমি নিদিওঁ। আমি কাঢ়ি লৈছোঁ। আমি বেছিকৈ ফ্ৰাই কৰা নাই, এটা ছাইডে অকণমান ফ্ৰাই হৈছে আৰু বাকীখিনি ফ্ৰাই নাই কৰা। দেখিছে, এনেকৈ ফ্ৰাই কৰি আমি লৈছোঁ। পনীৰ ভাজি লোৱা তেলখিনিতে আমি এতিয়া পিহি লোৱা বস্তুখিনি দি দিম। জাৰত লাগি থকা বস্তুখিনি অকণ পানীৰে আমি ধুই অখালি দি দিম। আধা কাপমান পানী আমি মিলাই দিলোঁ। এতিয়া আমি এইখিনি উতলিবলৈ দিম ভালকৈ। সেয়া আমাৰ বস্তুখিনি উতলিছে। ইয়াত বেছি ডাঠ হৈ আছে, ইয়াত অকণমান আমি পানী মিলাব লাগিব আৰু নিমখটো হৈছে নাই আমি অকণমান চাম। নিমখ অকণমান লাগিব। আধা চামুচমান নিমখ মিলাই দিছোঁ, মানে টেষ্ট অনুসৰি আপোনালোকে চাব। আমি কম খাওঁ কাৰণে কমকৈ দিছোঁ। যোনে বেছিকৈ খায় বেছিকৈ দিব পাৰে। আধা কাপমান পানী মিলাই দিছোঁ। সেইখিনি উতলক। তাৰ আগতে আমি পনীৰ কাটোতে যিখিনি গুড়া বাচি আছিল সেইখিনি আমি ইয়াত দি দিম। দি দিলোঁ। আৰু এটা বস্তু দিম, যিটো পালক পনীৰত দৰকাৰ হয়, ক্ৰীম, ফ্ৰেছ ক্ৰীম, আমুল ফ্ৰেছ ক্ৰীম। মই এইটো 1 চামুচমান দিম। এয়া ক্ৰীম 1 চামুচমান আমি দি ল'লোঁ। ক্ৰীমটো দিয়াৰ লগে লগে টেষ্টটো বহুত ধুনীয়া হয় পালক পনীৰৰ। এতিয়া আমি আকৌ ঢাকি দিম 5 মিনিটমান। তাৰপিছত আমি পনীৰখিনি দি দিম। এয়া 5 মিনিটমান হ'ল। আমি এতিয়া খুলিছোঁ, চাওক দিছে, ধুনীয়াকৈ উতল আহিছে। এতিয়া আমি ভাজি লোৱা পনীৰ কেইপিচ দি দিম। হৈছেহি আৰু এয়া এইখিনি আমাৰ হৈ গ'ল। ইয়াত অকণমান ওপৰত গৰম মছলা অকণমান ছিটাই দিছোঁ, অকণ গোন্ধৰ কাৰণে বাছ। বাটাৰ 1 চামুচমান ইয়াত দি দিছোঁ।
এতিয়া এইখিনি আমি বাউল এটালৈ ট্ৰান্সফাৰ কৰিম। আমাৰ পালক পনীৰ আপোনালোকে বনাই খাব দেই। এয়া আমাৰ পালক পনীৰ আজি বনোৱা ৰেচিপিটো ভাল লাগিলে আপোনালোকে বনাই খাব। আপোনালোকক ৰেচিপিটো ভিডিঅ' কৰি দিয়া হৈছে, গোটেইখিনি চাব আপোনালোকে। বেয়া হৈছে ভাল হৈছে আপোনালোকে কমেণ্ট কৰি ক'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আপোনালোকৰ ঘৰত এনেকৈ বনাই খাব। এনেকৈ আগলৈকেও নতুন নতুন আৰু ভিডিঅ' কিছুমান লৈ আহিম, যিটো আপোনালোকৰ কাৰণে সহজতে ঘৰত বনাই খাব পৰা হ'ব। আজিৰ কাৰণে ইমানেই, ধন্যবাদ।